প্ৰিয় দৰ্শক, এটা বিশেষ বাতৰিয়ে শিৰোনাম দখল কৰিছে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জাপানলৈ গৈছে। জাপানত 7খন দেশৰ ৰাষ্ট্ৰপ্ৰধান মিলিত হৈছে G7 সন্মিলনত, আৰু ক্ষমা কৰিব, ভাৰতৰ প্ৰধানমন্ত্ৰীও এই যিখন বৈঠকখনৰ অন্যতম এজন অংশীদাৰ। আৰু G7ৰ বাহিৰেও বহু দেশৰ ৰাষ্ট্ৰপ্ৰধান একত্ৰিত হৈছে জাপানত। কিন্তু এটা সংবাদ শিৰোনামে অসমত যথেষ্ট চৰ্চা লাভ কৰিছে, সেয়া হৈছে প্ৰধানমন্ত্ৰীৰ ডিঙিত এখন অসমীয়া ফুলাম গামোচা, আৰু সেই গামোচাখন প্ৰধানমন্ত্ৰীক দিয়া দেখা গৈছে এগৰাকী মহিলাই, অসমীয়া সাজপাৰ পৰিধান কৰা এগৰাকী মহিলাই। সৰ্বত্ৰ চৰ্চা লাভ কৰিছে। ফেচবুকত কোনোবাই লিখিছে, জাপানৰ এগৰাকী প্ৰৱাসী অসমীয়াই প্ৰধানমন্ত্ৰীক প্ৰদান কৰিলে এখন ফুলাম গামোচা, আৰু দেখা পোৱা গ'ল প্ৰধানমন্ত্ৰীয়ে ফুলাম গামোচাখন কিন্তু ডিঙিতে ৰাখিলে। এক প্ৰকাৰৰ অসমৰ গামোচা বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ এই প্ৰৱাসী অসমীয়া এগৰাকীয়ে যি পদক্ষেপ ল'লে, শলাগ ল'বলগীয়া। প্ৰৱাসী অসমীয়াসকল আমাৰ এম্বেচাদৰ, অসমীয়া সংস্কৃতিৰ এম্বেচাদৰ। কোন সেইগৰাকী প্ৰৱাসী অসমীয়া? প্ৰিয় দৰ্শক, সেইগৰাকী প্ৰৱাসী অসমীয়া যি এক প্ৰকাৰ বিশ্বৰ বুকুত অসমীয়াৰ গামোচাখন প্ৰতিষ্ঠা হোৱাত এক পদক্ষেপ গ্ৰহণ কৰিলে, তেওঁ হৈছে বেলা চন্দ্ৰানী। মোৰ সৈতে সংযুক্ত হৈছে জাপানৰ টকিঅ'ৰ নিবাসী বেলা চন্দ্ৰানী। তেওঁৰ অন্য এটা পৰিচয় হৈছে, তেওঁ বিখ্যাত অসমৰ বিখ্যাত সংস্কৃত স্কলাৰ আৰু ৰাজনীতিবিদ বিষ্ণু নাৰায়ণ শাস্ত্ৰীৰ দ্বিতীয়গৰাকী জীয়ৰী। স্বাগতম জনাইছে ডাঙৰীয়ানী, মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে টকিঅ'ৰ পৰা। মই জানিব বিচাৰিম সেই দিনটোক আপুনি কেনেদৰে বিশ্লেষণ কৰিব, সেই মুহূৰ্তটো কেনেদৰে ৰোমন্থন কৰিব, কেনেকৈ প্ৰধানমন্ত্ৰীৰ ওচৰলৈ গ'ল, টকিঅ'ৰ পৰা হিৰোশ্বিমালৈ গ'ল, হিৰোশ্বিমাত প্ৰধানমন্ত্ৰীক সেই গামোচাখন প্ৰদান কৰাৰ সুযোগ কেনেকৈ পালে, প্ৰধানমন্ত্ৰীৰ সৈতে যি কথোপকথন হৈছিল প্ৰধানমন্ত্ৰীয়ে আপোনাক কি ক'লে? হয়, আমি টকিঅ'ত থাকো। টকিঅ'ৰ পৰা আমি হিৰোশ্বিমালে যাওঁ 19 তাৰিখে ৰাতিপুৱা গধূলি 6টা বজাত। আমাৰ মানে ইয়াত বহুত দিন হ'ল, প্ৰায় 45 বছৰে হ'ল। মই 1977ত আহিছোঁ ইয়ালে, আৰু 4.5 বছৰ এম্বেচিত কাম কৰিছিলোঁ। টি বৰ্ড অৱ আমাৰ ভাৰতীয় টি বৰ্ড আছে, টি বৰ্ড ইয়াৰ পৰা আহিছিলোঁ। এম্বেচিৰ লগত যোগাযোগ আছে কাৰণে এনেকুৱা পৰিস্থিতিত সাধাৰণতে এখন ইনভিটেশ্যন পাওঁ আমি, মই আৰু মোৰ হাজবেণ্ডে। তেখেতো চেম্বাৰ অফ কমাৰ্চৰ প্ৰেচিডেণ্ট হয়, সেইকাৰণে আমাক ক'লে যে আপোনালোক হিৰোশ্বিমালৈ আহক। তে আমি গ'লোঁ। প্ৰগ্ৰেমটো হৈছে 19 তাৰিখে, তেতিয়া যেতিয়া তেখেত এয়াৰপৰ্ট পালেহি, হোটেললৈ আহোঁতে আমি তেখেতসকলক হোটেলত সম্বোধনা জনালোঁ। হয়, তেতিয়া আছিলে প্ৰায় 80জনমান তাত থকা কিছু কিছু ভাৰতীয় হিৰোশ্বিমাত, যি অলৰেডি তাতে হিৰোশ্বিমাত থাকে। আমি টকিঅ'ৰ পৰা প্ৰায় 20জনমান মানুহ গৈছিলোঁ। হয়, তেখেত আহি পালেহি 9টা বজাত। তাৰ পিছদিনা 20 তাৰিখে ৰাতিপুৱা 8:30-9:45 মানত, তেতিয়া তাতে মানে এখন আছে পিচ মেমৰিয়েল বুলি কয়, য'ত হিৰোশ্বিমাত যে এটমিক বোম হৈছিলে সেই ছাইটটোতে এটা মিউজিয়াম এটা আছে। তাৰ ওচৰতে এখন পিচ পাৰ্ক এখন আছে। সেই পিচ পাৰ্কতে 20 তাৰিখে আমাৰ প্ৰধানমন্ত্ৰী তেখেতে তাতে মহাত্মা গান্ধীৰ এটা মূৰ্তি স্থাপিত কৰে। সেইকাৰণে আমি গৈছিলোঁ। মই ইয়াত থকা বহুত দিন হ'ল যদিও মানে অসমখন মোৰ অন্তৰতে আছে সদায়। যেতিয়াই কিবা এটা হয় গলেই, মানে অসমলৈ গ'লে 2খনমান গামোচা কিনি আনো। আৰু সেইদিনা মানে তেখেতক মইতো নাজানো, প্ৰটকল বহুত আছে, ছিকিউৰিটি বহুত আছে। যোৱাবাৰ তেখেতে আহোঁতে গামোচা লৈ গৈছিলোঁ, তেতিয়া নিদিলে, বুজিছে নাই, ছিকিউৰিটি এলাউ নকৰিলে। এতিয়ালৈকে তেখেতে 5বাৰ আহিছে, 5বাৰেই মই লগ পাইছোঁ তেখেতক। কিন্তু যোৱাবাৰ আহোঁতে যেতিয়া আবে আমাৰ যে স্বৰ্গীয় আবেজীৰ যিটো হেৰি হৈছিলে শোকসভা, তেখেতে আহিছিলে, তেখেতে তেতিয়া আমাকো চবকে লগ পাইছে। কিন্তু তেতিয়া ইমান বেছি ছিকিউৰিটি আছিলে এই এক্সিডেণ্টটোৰ পিছত, তেতিয়া আমাক সেই গামোচাখন লৈ যাবলৈ নিদিয়ে, মানে বেগে লৈ যাব নিদিয়ে। তো এইবাৰ পাৰ্কত হৈছিলে কাৰণে, ইণ্ডিয়ান কমিউনিটিৰ কাৰণে আছিলে কাৰণে ছিকিউৰিটি কৰিছিলে, কিন্তু মানে গামোচা ৱাজ এলাউড, মই লাকি মানে সেই হিচাপে লৈ গ'লো। তেতিয়া ৰাতিপুৱা তেখেতে মহাত্মা গান্ধীৰ যেতিয়া মূৰ্তিটো স্থাপিত কৰিলে, তাৰ উন্মোচন কৰিলে, তাৰপিছত তেখেতে চবৰ লগতে তাৰ যিবিলাক ডিগনিটেৰী আছিলে, গভৰ্ণৰ কি মেয়ৰ আছিলে,
হিরোশিমার মেয়র আহিছিলে, তেখেতসকলৰ লগত কথা বতৰা পাতি পেলাই তেখেতসকলে আমাক লগ পাবলৈ আহিছিল। আমি চাগে প্ৰায় 50 জনমান মানুহ আছিলোঁ তেতিয়া সেই সেই অকেজনটোত ইনভাইটি মানে। যাওঁতে তেখেতে আমাৰ ওচৰলৈ আহিলে, মই তেখেতক নমস্কাৰ কৰিলোঁ। মই কৈছোঁ, মই আসাম সে হওঁ, মই আপকে লিয়ে গামছা লেকে আয়া হওঁ, মই আপকো ডাল সিকতি হওঁ ক্যা। তো মানে সেইটো কোৱাৰ লগে লগে তেখেতে মানে 1 ছেকেণ্ডো ভবা নাই, সিদ্ধা মানে মূৰটো এনেকে তললে কৰি দিছে। আৰু মই তেতিয়া গামোচাখন পিন্ধালো তেখেতক। তো গামোচাখন পিন্ধোৱা দেখি তেখেতে এনেকে চালে, চাই পেলাই দুবাৰমান ঠিক কৰিলে। আৰু মই যেতিয়া ইয়াত আজি 45 বছৰ চাহেই মানে চাহৰ ব্যৱসায় কৰো মই, তেতিয়া মই এটা বেজ এটা বনাইছো, মানে বেজটোত লিখা আছে টকিঅ' চাই ৱালি। তো সেই বেজটো মই মোদীজীক এনেকে দেখালো, মোদীজী মই টকিঅ' কি চাই ৱালি হওঁ। তেখেতে মানে তেতিয়া সেইটো পঢ়িলে, পঢ়ি পেলাই খুব ধুনীয়াকে হাঁহি ক'লে, অ' আপ টকিঅ' কি চাইৱালি হ, সেইবুলি ক'লে আকৌ এটা নমস্কাৰ কৰি গুচি গ'ল তেখেত। হয়, খুব হয়, ভাল এটা অভিহেৰি। জাপানৰ লোকসকলে চাহ কেনেকৈ খায়। আমাৰ অসমত বা ভাৰতবৰ্ষত আমি চাহ খুব খাই ভাল পাওঁ, বিভিন্ন ধৰণৰ চাহ, গ্ৰীণ টি, মিল্ক টি বা ৰেড টি বা চেনি হয় চেনি মিলাই কৈ। জাপানৰ লোকসকলে চাহ কেনেকৈ কনজিউম কৰে আৰু অসমৰ চাহৰ চাহক লৈ তেওঁলোকৰ ধাৰণা কেনেকুৱা? জাপানৰ মানুহে চাহ খাই খুব ভাল পায়, মানে আইচ টিও ভাল পায়, গৰম টিও ভাল পায়। তেখেতসকলে গ্ৰীণ টি কনজিউম কৰে। আমাৰ যেনেকে আমি ভাত খাই থাকোঁতে চাহ নাখাওঁ, আমাৰ মানে এনে 99%টো আমাৰ দুধ গাখীৰ চাহ, কিন্তু হয় সেইটো আমি খাই থাকোঁতে নাখাওঁ। কিন্তু জাপানী মানুহে তেখেতসকলে যিকোনো বস্তু খাওঁতে গ্ৰীণ টি, ঘট গ্ৰীণ টি তেখেতসকলে খায়, পানীৰ বদলি সেইটোৱেই খোৱা হয় তেখেতসকলে। ইয়াত বহুত ধৰণৰ মানুহে চাহ ব্যৱহাৰ কৰে, যেনে দাৰ্জিলিং হ'ল আছাম, মই এতিয়া দাৰ্জিলিং আছাম নীলগিৰি চাহ ইণ্ডিয়াৰ পৰা ইম্পৰ্ট কৰি ইয়াত মই হ'লচেল কৰোঁ। হয় তেনেকে শ্ৰীলংকাৰ পৰা চাহ আহে, কেনিয়াৰ পৰা চাহ আহে। কেনিয়া চাহ আৰু আমাৰ অসমৰ চিটি চাহৰ লগত তেখেতসকলেও চিটিচি বনায়, বহুত মিল আছে। আমাৰ চাহটো মানে অলপ ষ্ট্ৰং হয়, আৰু অকমান মই ভাবোঁ যে আমাৰ চাহবিলাকত অলপ গুণ আছে, মানে আৰোমা যিটো কয়। অসমৰ চাহ এটা বনালে আপুনি এটা মিঠা এটা সোৱাদ এটা পায় গাখীৰ চাহ বনালে। মই ইয়াৰ পৰা অহাৰ পিছৰ পৰা মানে মই বহুত চেষ্টা কৰিছোঁ যে অসমৰ চিটিচি দি পেলাই ভালকে যদি গাখীৰ চাহ খাবলৈ হয় আপুনি চিটিচি ইউজ কৰক। মই নিজৰ কথা কওঁ, অলপ দিনৰ আগতে, 2 বছৰমানৰ আগতে ইয়াত আমাৰ যেনেকে দূৰদৰ্শন, ইয়াত নেশ্যনেল টেলিভিশ্যন হৈছে এন এছ কে বুলি কয় শ্বৰ্ট ফৰ্মৰ। হয় হয়, তে এন এছ কে মোৰ মানে ঘৰলৈ আহি পেলাই প্ৰায় আধা ঘণ্টামানৰ এটা চাহৰ ওপৰত প্ৰগ্ৰেম কৰিছিলোঁ মই, কেনেকে বনাব লাগে, কেনেকে মচলা চাহ বনাব লাগে। সেইটো মানে ৰাইজে বহুত প্ৰশংসা কৰিলে, মই লাকি মানে সেই হিচাপে, যেনেকে কালি মই মোদীজীক গামোচা দিব পাৰিলোঁ আৰু সেই আপুনি হিচাপে। সলসলীয়াকৈ জাপানী ভাষা আপুনি ক'ব পাৰে, লিখি ক'ব পাৰে, নহয় জানো? লিখাটো মানে মই গৌৰৱ বোধ কৰোঁ যে মই আজিলৈকে স্কুললৈ যোৱা নাই জাপানী ভাষা শিকিবলৈ, হয় কিন্তু ইয়াত ইমান দিন থকাৰ কাৰণে বিজনেছ যেতিয়া জাপানীত কৰিছোঁ, জাপানত কৰিছোঁ, আৰু মোৰ চববিলাকে এমপ্লয়ী জাপানী হয়, অৰ্ডাৰ যিবিলাক আহে চব জাপানত, সদায় দেখি দেখি মানে লিখিব ক'লে মই লিখিব নোৱাৰোঁ, পঢ়িব ক'লে পঢ়িব পাৰোঁ। পঢ়িব ক'লে পঢ়িব পাৰে। আৰু এটা ইনচিডেণ্ট, আপুনি গামোচাখন জনপ্ৰিয় কৰিছে, ভাৰতৰ আন এগৰাকী মন্ত্ৰী যাওঁতে তেওঁকো সেই গামোচাখন আপুনি দিছিলে, সেই হয় সেই সেই ষ্টৰিটো অলপ জানিব বিচাৰিম। হয়, সেইদিনা আছিলে এপ্ৰিলৰ 30 তাৰিখ, এম্বেচিত আমাৰ শ্ৰী ৰেলৱে মিনিষ্টাৰ মানে মন্ত্ৰী বৈষ্ণৱজী আহিছিলে। তেতিয়া তেখেতৰ মানে ষ্টেজত আছিলে, সময় খুব কম আছিলে। আমাৰ যেনেকে এতিয়া ইয়াৰ পৰা চিংকানচেন, যিটো বুলেট ট্ৰেইন ইণ্ডিয়াই কৰিব খুজিছে, সেইটোৰ কাৰণে আহিছিলে তেখেতে। তেখেতে সেইটো চাবলৈ আমাৰ এম্বেচেডৰে তেখেতৰ কাৰণে এটা প্ৰগ্ৰেম বনাই থৈছিলে যে 4:30 তেখেতসকল যাব টকিঅ' ষ্টেচনলৈ। টকিঅ' ষ্টেচনত মানে যিবোৰ যাত্ৰী আছে সেইসকলৰ কাৰণে কেনেকুৱা কেনেকুৱা সুবিধা দিব সেই বিষয়ে অকণমান চাবলৈ তেখেত যোৱা কথা আছিলে। তেখেতে 1 ঘণ্টাৰ এটা ৰেলৱে কেনেকে কেনেকে প্ৰগ্ৰেছ হৈছে সেইবোৰ আমাক দেখালে এম্বেচিত, আমিও আছিলোঁ। তেতিয়া তেখেত যেতিয়া যাবলৈ ওলাইছিলে, মই মানে এম্বেচেডৰ ওচৰতে আছিলোঁ, তেখেতে আহোঁতে মানে মই তেখেতক ক'লোঁ
যে মানে আসামসে হু মে আপকে লিয়ে একই ডাইলগ মানে আপকে লিয়ে গামছা লায়া হু তো সো হ্যাপি আপনি বিশ্বাস নকরিব তেখেতর উত্তরটু কি ভূপেন হাজরিকা হাম এক যাযাবর হ্যাঁ তেখেত মোক সেইটু কলে তেখেতর মই দুটা লাইন গালু সেইটু গোয়ার পিছন এখন দিলু তেখেত গলগে তে গামুস ভেরি লাকি ফর মি গামোচা আপোনাৰ কাৰণে যথেষ্ট লাকি আৰু প্ৰধানমন্ত্ৰীক আপুনি গামোচাখন দিছে আৰু G7 সামিটত প্ৰধানমন্ত্ৰীয়ে সেই গামোচাখন তেওঁ কিছু সময়ৰ কাৰণে মোৰ যিমান দূৰ মনত আছে কিছু সময়ৰ কাৰণে ডিঙিত আছিলে গামোচাখন নহয় জানো হয় G7 সামিট হৈছে সমগ্ৰ বিশ্বৰ সংবাদ মাধ্যম তাত আছিল চাগৈ সকলোৱে কাভাৰ কৰি আছিলে গতিকে আপোনাক হয় গামোচাখন দিলে আৰু তাত উপস্থিত থকা সংবাদ মাধ্যমৰ যোগেদি সেই গামোচাখন সমগ্ৰ বিশ্বই দেখিলে গতিকে হয় এইধৰণে এক প্ৰকাৰে গামোচাখন গ্ল'বেল ষ্টেজত এষ্টাব্লিছ হ'ল আৰু আপুনি আমাৰ কাৰণে গৌৰৱৰ বিষয়ে আপুনি টকিঅ' কি চাই বালি বুলি নিজকে পৰিচয় কৰিলে নহয় জানো টকিঅ' কি চাই বালি হয় অসমত এগৰাকী প্ৰৱাসী অসমীয়াই টকিঅ' কি চাই বালি হিচাপে নিজকে পৰিচিত কৰিছে আজি বহু 3-4 দশক ধৰি চাহ বেচি আছে মই এই হয় কামুৰিব লাগিব বাইদেউ আপোনাক ধন্যবাদ মই জ্ঞাপন আপোনাক কৰিছো ক'ব খুজিছো হয় মোদীৰ যি মোৰ কেইটামান বহুত লিংক আছে হয় হা অসমৰ আমাৰ অসমত বিজেপি আছে হয় মোৰ দেউতা হয় লিখি থৈ গৈছিলে তেখেত তেতিয়াতো চবেই কংগ্ৰেছ আৰু লিখি থৈ কিন্তু পিছত মানে তেখেতৰ এখন হাতেৰে নিজে লিখা এখন আছে যে অসমৰ ভৱিষ্যত বিজেপিৰ হাতত মই কেতিয়াবা পাৰিলে আপোনালৈ কাগজখন পঠাম হয় তৃতীয় হৈছে মই যদিও অসমৰ ছোৱালী পঢ়িছো গুজৰাটত গুজৰাটৰ এম এ ইউনিভাৰ্চিটিৰ পৰা এম এ পাছ কৰিছো হয় সেইটো মোদীজীৰ লগত তৃতীয় বেষ্ট লিংক হৈছে চাহ মানে মই টকিঅ' চাহৱালী আৰু মোদীজী আমাৰ ইণ্ডিয়া চাহৱালা হয় হয় ছাৰ সেইটোৱে সেইটোৱে পৰিচয় হয় আপুনি দিছে আৰু আজি বহু বহু দশক ধৰি টকিঅ'ত আপুনি চাহৰ ব্যৱসায়ৰ সৈতে জড়িত প্ৰিয় দৰ্শক সেয়া আছিল বেলা চন্দ্ৰানী তেওঁ জাপানৰ নিবাসী আৰু অসমৰ জীয়ৰী আৰু বহু দশক ধৰি তেওঁ ইতিমধ্যে জনালে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডিঙিত যিখন গামোচা সেই গামোচাখন এইগৰাকী প্ৰৱাসী অসমীয়াই দিছিলে এনে এক স্থানত স্থানটো কি আপুনি যিধৰণে কলে হিৰোচিমাৰ পিচ পাৰ্ক আৰু সেই পাৰ্কখন স্থাপন কৰা হৈছে 1945 চনত আমেৰিকাই এটম বম নিক্ষেপ কৰি হিৰোচিমাত যি লাখ 1.5 লাখ মানুহক মাৰিছিল সেইসকল লোকক শ্ৰদ্ধা জনাই সেই পাৰ্কখন আচলতে শান্তিৰ পাৰ্ক আৰু যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহাত্মা গান্ধীৰ শান্তিৰ প্ৰতীক বিশ্বত শান্তিৰ প্ৰতীক অহিংসাৰ প্ৰতীক মহাত্মা গান্ধীৰ ষ্টেচুটো প্ৰতিমূৰ্তি ইনগ্ৰেট কৰিছিলে সেই সময়তে অসমৰ গামোচাখন তেওঁক পিন্ধাইছিলে অসমৰ জীয়ৰী বেলা চন্দ্ৰানী আৰু গামোচাখন বিশ্বজনীন কৰিছিল আৰু এনে এনে এক স্থানত সেই গামোচাখন দিছিল যিটো স্থান ইন ইটছেল্ফ ইজ হিষ্টৰিক মই ধন্যবাদ জ্ঞাপন কৰিছিলো বেলা চন্দ্ৰানী আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে আৰু আপোনাক আজি যিহেতু ইণ্টাৰনেশ্যনেল টি ডে 21 মে' ইণ্টাৰনেশ্যনেল টি ডেত আপোনাক অশেষ অভিনন্দন জ্ঞাপন কৰিছো আপোনালোকলৈ অশেষ অভিনন্দন থাকিলে।